রাজ্যত অব্যাহত চোরাং গরু মহৰ অবাধ সরবরাহ, চামগুৰিৰ খাটোৱালাত আৰক্ষীৰ জালত এখন মভৰ্তি ট্ৰাকসহ এটা সরবরাহকারীক আটক। AS01JC03-54 নম্বৰৰ এখন দহচকীয়া ট্ৰাকেৰে 28টাকৈ চোৰাম্ম অবৈধভাৱে সরবরাহৰ চেষ্টা কৰিছিল দুষ্ট চক্ৰটোৱে। নিশা চামগুৰিৰ খাটোৱালালৈ বহিৰাজ্যলৈ ম সরবরাহৰ চেষ্টা চলাওঁতেই গোপন সূত্ৰৰ খবৰৰ ভিত্তিত খাটোৱাল আৰক্ষীয়ে চলাইছিল অভিযান। অভিযানত আব্দুল সাত্তাৰ নামৰ এটা অসাধু সরবরাহকাৰীক আটক কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে। কোন জায়গা হয় এইখিনি? নিজ খাটোৱাল পুৰাবাহী হয়। ইয়াত কিবা গাড়ী ধৰিছে নেকি? গাড়ী ধৰিছে। কিহৰ গাড়ী? মৌ আনিছে। ক'ৰ পৰা আনিছে? কি মৌ আনিছে? তেওঁলোককে সোধামতে তেওঁলোকে ক'লে যে বিহৰ বজাৰত কিনিছিলে, কিনি পেলাই ইয়াত কেইদিনমান ৰাখিলে হ'বলা। মই সুধিছিলোঁ বোলো বিহৰতো দেওবাৰে বহে, আজিতো দেওবাৰ নহয়, তোমালোকেতো আজি শনিবাৰে আনিলা। তেতিয়া ক'লে যে নহয়, আমি বিহৰ পৰা কিনি আনিলোঁ, আনি পেলাই ইয়াতে কেইদিনমান পালিলোঁ, পালি পেলাই এতিয়া আকৌ কঠীয়া তুলি নে ক'বলৈ নিদিলে। ক'ত পালিছিলে? ক'ৰবাত পথাৰত ৰাখিছিলে, মানে তেওঁলোকক খুৱাবৰ কাৰণে ৰাখিছিলে। ৰাখি পেলাই পিছত থানাই পালে, থানাই সন্দেহজনকভাৱে তেওঁলোকক ধৰিছে। তাত গৰু ম'হ চুৰ হৈ থাকে ইয়াতে মানুহৰ। কেইটা আছিলে ম'হ? ম'হ 28টা আছে। আৰক্ষীয়ে জব্দ কৰিও বিফলো হৈছে, এই ক্ষেত্ৰত আৰক্ষীক কি জনাব? আৰক্ষীক কি জনাম, মানে আৰক্ষীয়েতো পৰাপক্ষততো তেওঁলোকে পেট্ৰলিং কৰিয়ে আছে দেই। আমাৰ খাটল থানাৰ ভালেখিনি পেট্ৰলিং কৰি থাকে, কিন্তু তাৰ ভিতৰতো মানে সাৰি যায়, মানে ধৰিয়ে থাকে তেওঁলোকে। আৰু কঠোৰ হ'ব লাগে নেকি? আৰু কঠোৰ হ'ব লাগে, পঢ়া শুনা আৰু কঠোৰ হ'লেতো ভাল। আপুনি জালত কথা পাতিছিলে, তেওঁ কোন হৈছিলে? গাড়ীখনৰ কোনোবা আছিলে? গাড়ীখনৰ তেওঁ হেৰি বেপাৰী বুলি ক'লে। তেওঁ ক'লে মই বেপাৰী। বোলো ড্ৰাইভাৰ ক'ত গ'ল? ড্ৰাইভাৰ পগালে বুলি ক'লে। বেপাৰীজন ক'লৈ গ'ল এতিয়া? বেপাৰীজন এই থানাত আছে। থানাত পুলিচে ধৰিছে? ধৰিছে। হয় হয়, ঠিক আছে। চামগুৰিৰ পৰা বিদ্যুৎ বৰাৰ ৰিপৰ্ট, এনিভাৰত 24। এনিভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনিভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ।